কিয়ক রজাবাড়ীত 9,59,00,000 টকার ব্যয়ৰে পাওয়ার ডেভেলপমেন্ট স্কিম আৰম্ভ। যোৰহাট জিলা কিয়কত স্থাপন কৰা ইন্টিৰিয়ৰ গেট পাওয়ার স্কিম ডেভেলপমেন্টৰ বৈদ্যুতিক পাওয়ার গেট 3 নৱেম্বৰ বিয়লি শুভাৰম্ভ কৰা হয়। গ্ৰাম্য অঞ্চলৰ দুখীয়া জনসাধাৰণৰ 4,200 লোকক সামৰি লোৱা আঁচনিটো প্ৰায় 9,59,00,000 ব্যয় সাপেক্ষে নিৰ্মাণ হোৱা এই আঁচনিৰ দ্বাৰা বিদ্যুতৰ সমস্যা বহু পৰিমাণে দূৰ হ'ব বুলি জানিবলৈ দিয়ে। টিয়ক আৰু কাকজানৰ বিদ্যুৎ উপসংমণ্ডলৰ বিষয়া কৰ্মচাৰী উপস্থিত থকা কাৰ্যসূচীত বন্তি প্ৰজ্বলন কৰে গাঁৱৰ বয়োজ্যেষ্ঠ ব্যক্তি ইন্দ্ৰকান্ত মহন্তই। বন্তি প্ৰজ্বলন কৰাৰ পাছত নাৰিকল ভাঙি পাৱাৰ ষ্টেচনৰ মূল গৃহ ফিটা কাটি শুভ আৰম্ভ কৰাৰ পাছতেই এক সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত হয়। এই সম্বৰ্ধনা অনুষ্ঠানত এ পি ডি চি এলৰ যোৰহাট জিলা সংমণ্ডলৰ অজয় কুমাৰ দাস, আই পি ডি এছৰ দেৱজিৎ দাস, যোৰহাট বিদ্যুৎ ভৱনৰ জেনেৰেল মেনেজাৰ নাছিব ফকৰুদ্দিন, যোৰহাট এ পি ডি চি এলৰ উচ্চবৰ্গৰ বিষয়া প্ৰমুখ্যে বিষয়া কৰ্মচাৰী উপস্থিত থাকে। উল্লেখযোগ্য যে এই পাৱাৰ ডেভেলপমেণ্ট প্ৰজেক্টৰে এক দীৰ্ঘদিনীয়া সমস্যা দূৰ হ'ব বুলি মত ব্যক্ত কৰে। 3 নৱেম্বৰ 2020 তাৰিখে আমাৰ মুদৈজান 2x10 MVA ছাবষ্টেচন চাৰ্জ কৰা হৈছে। ইয়াৰ শুভ উদ্বোধনী কৰাৰ পিছত ফলস্বৰূপে আমাৰ এক পুৰণা ডাঙৰ সমস্যা এটা দূৰ হ'ব। আমাৰ যিটো মানে জাজিমুখ অঞ্চলক আমি কিয়কৰ পৰা বৰ্তমান যিটো পাৱাৰ দি আছোঁ এই ফিডাৰটো যথেষ্ট দীঘল আৰু ইয়াত বহুতো মানে বাৰিষা হ'লে মানুহৰ বহুত প্ৰব্লেম হয়, কাৰণ মানে তাত বহুত মানে ৰুৰেল হোৱাৰ বাবে বহুত ফল্ট প্ৰণ হয় গোটেই ফিডাৰটো। চ' ইয়াৰ পৰা আমি যেতিয়া পাৱাৰটো দিম আমি গোটেই ফিডাৰকেইটা বাইফাৰ্কেশ্যন কৰি মানে তাৰ যিটো ফিডাৰ আগৰ যিটো ফিডাৰ লেংথ আছিলে সেইখিনি বহুত কমাই আনিব পৰা যাব আৰু তাৰ ফলত আমাৰ ৰাইজক আমি কোৱালিটি পাৱাৰ যোগান ধৰিব পাৰিম। আৰু আমাৰ এই ছাবষ্টেচনটোৰ পৰা আমি বৰ্তমান নেশ্যনেল হাইৱেৰ দুই কাষে আমি কাকজানলৈও পাৱাৰ থ্ৰ' কৰিব পাৰিম আৰু টিয়ক অঞ্চললৈও পাৱাৰ থ্ৰ' কৰিব পাৰিম। চ' কেতিয়াবা যদি আমাৰ টিয়কৰ ছাবষ্টেচনটো আউট হয় তেতিয়া আমি এইটো ছাবষ্টেচনৰ পৰা বেকআপ পাৱাৰ হিচাপে আমি ইউটিলাইজ কৰিব পাৰিম বহুত টিয়ক এণ্ড কাকজান এইটোৰ পৰা ছাপ্লাই আহিব। হয়, ইয়াৰ মেইন পাৱাৰটো বৰ্তমান আহি আছে এতিয়া আমাৰ ময়ুনিৰ পৰা। আমাৰ ৰিচেণ্টলি 132 KV গ্ৰিড হ'ব আমাৰ 2x31.5 আপোনাৰ কলিয়াপানী গ্ৰিড ছাবষ্টেচনৰ পৰা। আমাৰ গ্ৰিড ছাবষ্টেচনটো যেতিয়াই আমাৰ ইনাগ্ৰেট কৰা হ'ব তেতিয়া পাৱাৰটো আমি গ্ৰিড ছাবষ্টেচনৰ পৰা ল'ব পাৰিম। সেইটো আপোনাৰ সমস্যা দূৰ হ'ব। আমাৰ 132 KV গ্ৰিড হৈ গ'লে কলিয়াপানী এই গোটেইকেইটা একেটা সময়তে আমাৰ মানে কমপ্লিশ্যন প্লেন আছিলে, এইটো গোটেইকেইটা যেতিয়া কমপ্লিট হৈ যাব সেইটো বিগত 2-3 মাহৰ ভিতৰত কমপ্লিট হ'ব। চ' সেইটো কমপ্লিট হৈ গ'লে আমাৰ এই গোটেই ছাবষ্টেচনকেইটা আমাৰ গ্ৰিডৰ পৰা কিয়ক গ্ৰিডৰ পৰা পাম, তেতিয়া আমাৰ এই গোটেই দীৰ্ঘদিনীয়া সমস্যাটো দূৰ হ'ব। 2021 হয় হয়। কিয়কৰ পৰা মাধুৰ্য বৰাৰ ৰিপৰ্ট নিউজ নাও 24x7।